Hello guys, অন্যটি নতুন ভিডিঅ'লৈ সুনমনি আছাম 3 চেনেলটিলৈ স্বাগতম জনাইছোঁ। মোৰ এই চেনেলটোত এনেকুৱা ধৰণৰ নেচাৰ কিছুমান অদ্ভুত ভিডিঅ' দেখা পাব। আই হোপ যদি আপোনালোকৰ নেচাৰ ভিডিঅ'বিলাক চাই ভাল লাগে তেন্তে মোৰ এই ভিডিঅ'টো শেষলৈকে চাই থাকক। নেচাৰ কিছুমান এনেকুৱা ধৰণৰ অদ্ভুত ভিডিঅ' চাবৰ বাবে মোৰ এই চেনেলটো যাতে ছাবস্ক্ৰাইব কৰি দিয়ে, তেতিয়াহে মোৰ এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক বনোৱা থকাত অকণমান সহায়। আপোনালোকৰ অকণমান ছাবস্ক্ৰাইবে আপোনালোকৰ এটা ছাবস্ক্ৰাইবে মোৰ কাৰণে মূল্যৱান। গতিকে প্লিজ ছাপোৰ্ট কৰক। তেতিয়া মোৰ এনেকুৱা ভিডিঅ' বনোৱাত অকণমান উৎসাহো বাঢ়ে। মোৰ এই চেনেলটোত কণ্টিনিউ কাম কৰাৰ অকণমান সহায় আগবঢ়ায় যাতে। আজিলৈ মোৰ ভিডিঅ'টো সিমানেই। থেংক ইউ। যদি ভিডিঅ'টো চাই ভাল লাগিল বা ভাল পালে প্লিজ ছাবস্ক্ৰাইব। আৰু এনেকুৱা আগলৈও ইণ্টাৰেষ্টিং ভিডিঅ' এনেকুৱা নেচাৰৰ কিছুমান ভিডিঅ' পাবৰ বাবে প্লিজ মোৰ চেনেলটো যাতে ছাবস্ক্ৰাইব কৰি ৰাখে। আজিলৈ মোৰ ইমানেই। জয় আই অসম।